মানিমুনিৰে মাছৰ ফুলুৱা ৰেচিপি এটা বনাম আৰু সেই গদিকে মাছ তাই বাছিব ধৰিছোঁ আৰু মাছটো বাছি লৈ মানিমুনি কেডালমান গুটলিম গৈ পঠাৰলৈ যাম আৰু চাই থাকিব ভিডিঅটো এভৰিওৱান মই মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ মাছ এটা বাছি থৈ আহিছোঁ এতিয়া পথাৰলৈ আহিছোঁ মানিমুনি কেইটামান বুটলোঁ আৰু আজি মানিমুনিৰ একদম থলুৱা ৰেচিপি এটা বনাওঁ বহুত টেষ্টি আৰু ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এতিয়া প্ৰথমতে মানিমুনি কেইডাল বুটলি লওঁ তাৰপাছত আকৌ লগ পাম আপোনালোকক ভিডিঅ'টো চাই থাকিব শেষলৈ এয়া মানিমুনি কেইডালমান ছিঙি লওঁ অ'ত ত'ত হৈ আছে এয়া মানিমুনি এনেকৈ লাহে লাহে বুটলিব লাগিব আৰু মানিমুনি কেইডালমান বুটলি লওঁ গৰম উঠি গ'ল মানিমুনি কেইডাল ছিঙি আনিলোঁ ৰ'দ দিছে এই ভালেকেইদিন বৰষুণ বৰষুণকেই গ'ল কিন্তু এতিয়া ৰ'দ দিছে গৰমো উঠিছে আৰু এতিয়া মানিমুনি ছিঙি আনিলোঁ এয়া ধুই পখালি লওঁ আৰু বিলাহী দুটামান ছিঙিছোঁ মোৰ খেতিৰ বিলাহী মই আৰু খাবলৈ অনা বিলাহীকে তাকে পচাই থওঁ আৰু য'তে ত'তে গুটি পেলাই দিওঁ ধুনীয়াকৈ হয় এতিয়া লাগিছে ঘৰত নিকিনাকৈ খাবলৈ হৈ আছে বাৰু এয়া বিলাহীজোপা চাওকচোন ৰোৱা খেতিৰ বিলাহী এয়া লাগিছে এনেকৈ এয়া বিলাহী এনেকৈ পকিছে আৰু দুই এটা এয়া পকিছে তাৰে এয়া তিনিটা পালোঁ এতিয়ালৈ হৈ যাব ধুনীয়া ঘৰৰ বিলাহী টিপৰ পৰা আজি তিল কেইটামানো ধুই দিলোঁ বিহু আহি পালেহিয়েই আৰু বেছিদিন নাই এসপ্তাহো নাই বিহুলৈ তাকে তিল কেইটামানো ধুই দিছোঁ আৰু ঘৰৰ ইটো সিটো চাফা চিকুণ ভালকৈ কৰাই নাই বতৰ বেয়া বেয়াকৈয়ে গ'ল এতিয়া আজি অকণমান ৰ'দ দিছে তাকে এতিয়া তিলখিনি বলকচোন দেখাওঁ মোৰ কাৰণে ইয়াত তিল ধুই কাপোৰ এখনতে কুঁৱাৰ ওপৰত টিঙে চলা আছে তাকে মেলি দিছোঁ শুকাইছে আৰু আজি শুকাই যাব কাপোৰত দিয়াৰ কাৰণে শুকাই গ'ল এয়া বাকলিটো অলপ গৈছে কিন্তু অলপ অলপ আছে আৰু মানিমুনিখিনি ধুনীয়াকৈ চাফা কৰি ধুই পখালি আনিলোঁ এতিয়া মই মানিমুনিখিনি মিহি মিহিকৈ কুটি লওঁ একদম মিহি মিহিকৈ কুটি লওঁ একদম মিহিমিহিকৈ কুটিবলৈ আৰু মানিমুনিখিনি কোমলীয়া এতিয়া নতুনকৈ গুজিছে এইটো তৰকাৰী খাবলৈ বহুত ধুনীয়া মানিমুনিখিনি মিহি মিহিকৈ ধুনীয়াকৈ কুটি ল'লোঁ গেছত প্ৰেচাৰ কুকাৰ এখন বহাই দিছোঁ আৰু ইয়াত পানী দি দিছোঁ এতিয়া মই মানিমুনিখিনি ইয়াতে সিজাই ল'ম গোটেইখিনি মানিমুনি প্ৰেচাৰ কুকাৰত দি দিছোঁ আৰু ইয়াত বিলাহী দুটা গোটৰে দিছোঁ নিমখটো এতিয়াই মই দি দিছোঁ জোখমতে নিমখ এক চামুচ দি দিছোঁ এতিয়া ঢাকনাখন লগাই দি এইটো কমেও চাৰি পাঁচ চিটিমান লগাই লওঁ কেৰাহীখন বহাই দিছোঁ কেৰাহীখন অকণ গৰম হৈছে আৰু মাছ কেইপিচমান ভাজি লওঁ এইটো ৰেচিপি মই মিঠাতেলত বনাম এইখিনি আমাৰ গৰম হৈ গ'ল আৰু মাছখিনিত মই নিমখ হালধি সানি লৈছোঁ মাছ চাৰি পিচ দিছোঁ আমাৰ মানুহ কম গতিকে ফ্ৰাই কৰি ল'ম প্ৰেচাৰ কুকাৰৰ গেছটো ৰিলিজ হৈ গ'ল এতিয়া মই বিলাহীকেইটা ইয়াৰ পৰা তুলি লওঁ ইয়াৰ বিলাহীটো ভঙা নাই ওপৰৰ বাকলিটো পূৰা এয়া খাই গ'ল বাকলিকেইটা এইকেইটা পূৰা সিজি গ'ল মাছ কেইপিচ মোৰ ভজা হৈ গ'ল এতিয়া মাছ কেইপিচ উঠাই দিওঁ এতিয়া এইখিনি তেলতে তেল দিব নালাগে ইয়াত মই কালজিৰা কেইটামান দিছোঁ ফুটাই লওঁ মেথি গুটি আদা নহৰু তেলিয়াই লৈছোঁ নহৰুখিনি আগতে দি দিম নহৰুখিনি অকণমান কেইছেকেণ্ডমান ভাজি লওঁ
dan ada kon di disu. Ini 10 second man kali lo. Ini amoy boil kori lua, bilahi duta di disu. Jadi jadi jok mau temoy halo di disu. Aro mani mon kini si jauh deh nimok di disu jok mau jai, sekarang ini amoy nimok dia naik dia. Ini pura 2 menit bhaji lo. Amar bilahi kini bhas khai gol. Aro dunia gonhatao ahise ada nohorur. Aro etia moy ya jai tua. Mani muni kini didim ya teh. Ya taro lom gorom pani didim. Bisa buka dua kali. Ini pura utoli bolo dim, utoli le mau utol dua har pasan mau yang mas dim, jadi tak na kon logai dim. Terkali ini mau pura utoli gol, jadi yang mas kado kori dim. Aduh, ini pura 10 menit utoli bolo dim, aduh jolo kaya tadi di sokon phali pelai, sama jola tuh kom khai karena kalau komai di sini jolo, jolo kaya aku mau dua tiga phali di lewo bahu dunia lagi itu terkali. Kita mau dhanakon pura kan amaru, ada kan mari thong, aduh ini pura 10 menit utoli boleh diu, aduh ini utolamu pura 10 menit hoi gul, terkait itu hoi se, aduh ini kon mau, dhania kesa dhania, kalau di disu, aduh lorai diu, kita mau terkait hoi gul, kita mau gas tuh aku di thong. Terkali kon hol, hol pelai dia mas, serta bahasa isu, amar sonjue fry mas kayak hal pai. Aku kopi oke nih, aku konman bahasa isu ada kuriya khazo. Mas serta o bahasa isu, aku kalle kopi, mas terkali hol. Aji mau dupuriya khazo thali ready, sonju ke dia khabuloi diu. Hello everyone, bahat hol, dia sonju khabuloi disu, bawa kok hanai, bawa kahile mau ekham aru, dia perlu deh sonjue khailo, tarbasor mau ekham. Mas sonjue khaya sih. Mani-mani jual kene kau hisir. Mani-mani jual amar sonjue khay aru, orang terkali nek khaliu. Taste hisir. Everyone, bhat pani khay uthilu. Baba oke mau ya khalu, hekhot. Baba oke kau sih bohu dinor murut, mana agor dinor manhur bonuan isi nek terkali khas khalu buli kau sih bohu tasty hisile. Mani-mani masor resipi tu, apna lukeu try kuri sabosun. Ya bhat khai uthi azori hoi bohisu okonman aru de bohute dekhilu orchid ke jupa amar phulise kopo dupa phulise agodia koi kopo phulibolo hua nai baru ibilagor koli koli hoi ase kintu poduli muror orchid jupa aru narikol jupar kopo agodia ke phulise dekhau goloksun. Hello everyone, ya amar poduli muror orchid jupa phulise kebe pao phulise ya aru kuhe phale kopo phulise. Ya, ya tuh kopo phulise ya, agodia ke phulise dupa, pura bohagor agzanoni dilear. Aru ifale ya kuliya isse, eke jupat kuliya isse, eke jupa mana piso agodia. Kopo phule dia agodia ke dupa phulise, aru dher kuliya isse, soal khat jupa mana ot kuliya isse. Aru aji video tuh ya teh hamoru, aji jadi video মানিমুনি রেসিপি টু ভাল পাই লাইক করিব কমেন্ট করিব শেয়ার করিব প্লিজ মোর চ্যানেল টু সাবস্ক্রাইব করি দিব কাখত থকা বেল আইকন টু প্রেস করি অল সেট করি দিব আকো এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিম আজি লৈ আহো ধন্যবাদ।